मैं यूट्यूब चैनल मैं कल्याणी आज जाजीमुख माराथन दौड़ कम्पिटिशन आसे सो हे कम्पिटिशन अकश्य अपन लोगों को देखा चेस्ा कर आज भ्लग तो बहुत मानने भल हम गई आसे सो मोर भिडिओ लास्ट लेकिन चाय थक और जो भल लगे लाइक कमेन्ट शेयर कर एंड मोर चेनेल तो सबसक्राइब कर दी नपहर सो गाइज मोर भिडिओ तो स्टार्ट करूँ आज 2020 सन 26 आज दिन तो गणतंत्र दिवस उपलक्षे आज चंदन एन सी ओ जाजीमुखत माराथन दौड़ आयोजन करा और एट जाजीमुखबाहिर भल खबर जे आगंतक बर्ष तो एने 26 जानुवारी दिनाखन माराथन दौड़ आयोजन करा हब बोले चंदन एन सी ओ ग्रहण करिसे दौड़ प्रतियोगितार जरिए पिछपरा अंचल कण कण मन्या माइनी सकल आगबाढ़ी जाब पारिब आरु मय एई भिडिओर जरिए चंदन एन सी ओर सकलो सदस्य सदस्य धन्यवाद ज्ञापन करिछो मरम सम्मान जाना विचारी से और जाजीमुखबाषी राइज राइज मरम सिंसियरते गामोसा चंदन दादा पिछा विचारी से गति के मैं आम दादा गामोसा पिछा अनुरोध कर धन्यवाद इतना पिछर थ कार्यसूची पता उत्तोलन कार्यसूची आगे विचार पता उत्तोलन अंचल एजन समाजकर्मी जाजीमुख एजन समाजकर्मी आम ललिता आम मजदे गति के ललिता आम मजदूर आनुरोध जाना पता उत्तोलन करते सहयोगित आगे आम मजदूर आज जाजीमुखर एजन व्यक्ति आम मजद आ बर्धना दा बर्धना दादा दादा को आम पता उत्तोलन कार्यसूची सहयोगित आगे एतिया पताका उत्तोलन कार्यसूची आरम्भ हब यार पिछत राष्ट्रीय संगीत परिवेशन राष्ट्रीय संगीत तो गाबले अनुरोध चल जगति तरंगा तव शुभ नामे जागे तव शुभ आशीष मांगे गाहे तव जय गाथा जन गण मंगल गाए जय हे जय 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 हे मैं पढ़ी देखी माराथन दौड़ मोर दौड़ मन गई इने नाई हुआ केले उठी फर्स्ट तो पाले किबाटा पाले किबाटा खुआबो लागिब आरो हेते मोलो राना को कोनन दे मोन केबि दो बा म दुपुला बा दे ए या सिनि पाछन ना ए केने गुआ दैबि नेकी दैबि नेकी प्रैक्टिस करि आसना पाइबि ओ नाय किन नाय बिउ बाबुलि नाय चला तो रेगुलर प्रैक्टिस करि आसे नाय बिउ बाबुलि दुर्हाट स्टेडियम दौड़ी आहि जाय तात कि लागे स्टेडियम अति बाली खाली मय 10 12 जनक व्यस्त ना बुली कय
সবে ফার্স্ট পাব নে প্রতিপুল লুগাই গ প্রতিপুল লুগাই গ বুনা প্র্যাকটিস মানে ইতিয়া অংশগ্রহণ করা খেলুয়ে সকলে শাড়ি পাতি থকা দেখা পোৱা গৈছে আৰু ইয়াৰ পিছতেই দৌৰ কম্পিটিশ্যনটো আৰম্ভ হ'ব ব্যস্ত ব্লক সকলোকে এতিয়া কোন কোন মইনাসকলে দৌৰিবলৈ আৰম্ভ কৰিছে আৰু আপোনালোকে ভিডিঅ'টো মোৰ লগতে চাই থাকক সৰু সৰু ল'ৰা ছোৱালীয়ে অংশগ্ৰহণ কৰাৰ বাবে মই বহুত ভাল পাইছোঁ আৰু তেওঁলোকৰ সাহস দেখি মোৰ ভাল লাগিছে এতিয়া ময়ো দৌৰিবলৈ লৈছোঁ দৌৰিবলগীয়া হৈছে ভাইটিৰ জোতাযোৰ ইয়াতে থাকি গ'ল সেইকাৰণে ক'ত আছেগৈ বাৰু জোতাযোৰ এইটোৱে নমস্কাৰ আজি আমাৰ জাজিমুখৰ মাৰাথন দৌৰত আমাৰ দাদাই থাৰ্ডটো পাইছে গতিকে আপোনাৰ কেনেকুৱা লাগিছে ভাল লাগিছে এইটো মই প্ৰথম মানে থাৰ্ড পাইছোঁ বালি মাৰাথন প্ৰথম আহিছে এইটো হয় আৰু মই থাৰ্ড পজিশ্যন পাইছোঁ হয় আগতে মাৰিছিলোঁ বাৰু তেনেকুৱা বহুলাই বছৰ হয় হয় কিন্তু তাত পজিশ্যন ৰখাব নোৱাৰিলোঁ হয় আৰু বালি মাৰাথন আগতে এনেকৈ মৰা নাছিলোঁ হয় এইবাৰ মাৰি ভাল লাগিলে আৰু হয় থেংক ইউ আগলৈ আপোনাক থেংক ইউ কংগ্ৰেচুলেশ্যন আৰু আগলৈ আৰু আগুৱাই যাওক থেংক ইউ আজিৰ এই মাৰাথন দৌৰ প্ৰতিযোগিতাত এখেতসকলে স্থান লাভ কৰিবলৈ সক্ষম হৈছে সেইকাৰণে মই আপোনালোকক দেখাব লৈছোঁ এখেতসকলক কেনেকুৱা লাগিছে ভাল লাগিছে আৰু ট্ৰাই কৰিবা দেই সকলোৱে ভাইটিদা কেনেকুৱা লাগিছে আজিৰ দিনটোত কেনেকুৱা লাগিছে কওক ভাল লাগিছে ভাল পদক্ষেপ গ্ৰহণ কৰে বাবা কিবা এটা কৈ দিয়ক ভাল হৈছে আজি ভাৰতবৰ্ষৰ গণৰাজ্য দিৱস উপলক্ষে চন্দন এন জি অ'ই যি পদক্ষেপ গ্ৰহণ কৰিছে সেইটো এটা পাণ্ডৱবৰ্জ জেগাৰ কাৰণে খুব আদৰণীয় পদক্ষেপ আমি খুব আদৰণি জনাইছোঁ আৰু পৰৱৰ্তী সময়ত আমি যাতে ইয়াৰ পৰিসৰটো বহল কৰিব পাৰোঁ আৰু তাৰ কাৰণে সকলোকে অনুৰোধ জনাম আৰু ঘৰে ঘৰে যাম এই অভিযানটো যাতে এটা সফল হয় আৰু ভৱিষ্যতে আমাৰ ল'ৰা ছোৱালী যাতে আগলৈ আগবাঢ়িব পাৰে তাৰ কাৰণে আমি ভাল পাইছোঁ থেংক ইউ বুদ্ধ কেনেকুৱা লাগিছে কওক আজিৰ এই মাৰাথন দৌৰটো দেখি পিনি আপোনাৰ আজি বহুতেই ভাল লাগিলে বাৰু দুজনমান ল'ৰাইতো বহুত ভাল পাৰ্টিচিপেট কৰিছে হয় আৰু মানে এনে এইটো ক'বলৈ গ'লে একচুৱেলি আমাৰ কাৰণে এটা হেৰি আদৰ্শ স্বৰূপ তেওঁলোক দুজন হয় মানুহ একচুৱেলি অলপ ৰানিঙত মানে আমাৰো অলপ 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 চলপ এক্সপিৰিয়েঞ্চটো আছে বাৰু বাকী মানে কি আমিও মানে মানে চিনি পাওঁ মানুহক মানে কোন কেনেকৈ দৌৰে অলপ চলপ জানো আৰু যেনেকৈ কৈছে সেই ল'ৰাবোৰৰ নিচিনা হ'ব লাগে একচুৱেলি যদি মানে দৌৰত প্ৰতিযোগিতা যদি প্ৰতিযোগিতাত মানে মানে অংশগ্ৰহণ কৰিব যদি মন যায় মানুহ সদায় মানে ফ্ৰী টেনশ্যনত সদায় মানে নিজে নিজে কমফৰ্টেবল মেছুজ কৰিব লাগে নিজকে তেতিয়া ছাকচেছ তেতিয়া ছাকচেছ হয় আৰু কি আৰু অলপ হেৰি লাগে আৰু নিজে অলপ মানে সাহসটো লাগে নিজৰ সাহসটো এটা গুৰুত্বপূৰ্ণ হেৰি চেপ্টাৰ বুলিয়ে ধৰিলোঁ আৰু থেংক ইউ ভাইটি তুমিও দৌৰিছিলে কেনেকুৱা লাগিছিলে ভাল লাগিছিলে গণতন্ত্ৰ দিৱসৰ উপলক্ষে ভাৰত মাতা কি ভাৰত মাতা কি ভাৰত মাতা কি পুৰস্কাৰ ক'ত দিছে পুৰস্কাৰ নাই দিয়া অভিহান বিহান ভাইয়া কি কৰিছে কৃষ্ণগঞ্জ কেনেকুৱা লাগিছে আজি ভালেই লাগিছে আজি ফাৰ্ষ্ট নে এনেকুৱা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা
ফার্স্ট মানে বালিত করা হেইটো ফার্স্ট হয় না ই ভাগে কৰিছা ভাল লাগিল থ্যাংক ইউ আজি ভিডিওটো আপোনালোকে চালে মোৰ ভিডিওটো কেনেকুৱা লাগিলে আপোনালোকে কমেন্ট কৰিব শেয়াৰ কৰিব আৰু ফার্স্টে কলোৱে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিবলৈ সো এতিয়া বাই বাই সেইফালে বালি তাতে কম্পিটিশ্যনটো হৈছিলে আৰু এতিয়া মই ঘৰলৈ যাওঁ এতিয়া বাই বাই লাভ ইউ অল